Hello everyone, welcome back to my YouTube channel. So आज हम पढ़िम जतिया विद्यालय क्लास 7 और चिल्ड्रेन ऑफ द रेनबो MCQ क्वेश्चन आंसर खिनि. So please যদি ভাল পোৱা সাবস্ক্রাইব কৰিবা, লাইক এটা কৰিব নাপাহৰিবা. To start, what is the name of the poet? কবিজনৰ নাম কি আছিল? ৰবাৰ্ট হুক, CJ হেক, জন ৰয়. তো correct answer হৈছে CJ হেক. The next question was second question to হৈছে এটো তোমাকে চাই যোৱা আৰু তোমাকে ভাল পালে सब लाइक এটা কৰিবা. সি ইজ দ্য ড্যাশ অফ থ্ৰু চিলড্ৰেন বুকস. উত্তৰটো হৈছে অথৰ. গতিকে চিলড্ৰেন বুকছখনৰ কি কোন হয় তাই সেইটো সুধিছিল মানে, গতিকে উত্তৰটো কি হয়, তেওঁ অথৰ হয়. হোৱাট ডিড সি টক য়েষ্টাৰডে? যোৱাকালি তাই কি পাতিছিল? গ্ৰামী, ফুড, ৱাচ. উত্তৰটো হৈছে গ্ৰামী. এণ্ড নেক্সট কুৱেশ্যন ৱাজ এবাউট এ ডেশ আই ন'. গাৰ্ল, বয়, ট্ৰেন্সজেণ্ডাৰ. মই জানো যে তাই কি, সেইটো কৈছে উত্তৰটো হৈছে গাৰ্ল, তাই এজনী ছোৱালী. নেক্সট 5 নম্বৰ কুৱেশ্যনটো হৈছে হাৰ স্কিন চে, তাই স্কিনৰ কালাৰটো কি? ছেম, ডিফাৰেণ্ট, ৰেইনবো. সেইটো হৈছে ডিফাৰেণ্ট, বেলেগ হয় অকণ. তো কুৱেশ্যন নম্বৰ 6 দ্য আদাৰ ডেছ টিচাৰ. তাইক বেলেগে জোকায়, কোনে? বয়জ, গাৰ্ল, চিলড্ৰেন. ল'ৰাই নে ছোৱালীয়ে নে চিলড্ৰেনে? গতিকে কি হয়, চিলড্ৰেনবিলাকে তাইক টিজ কৰে. কুৱেশ্যন নম্বৰ 7 এণ্ড ডে নেভাৰ লেট ডে. উত্তৰটো কি দিছে? ৰান, চিট, প্লে. গতিকে এই তিনিটাৰ ভিতৰত উত্তৰ হৈছে প্লে. এণ্ড নেক্সট কুৱেশ্যন ৱাজ কুৱেশ্যন নম্বৰ 8 আই থিংক চি লুক জাষ্ট. কৈছে যে তাইক দেখিব কেনেকুৱা লাগিছে? নাইচ, বিউটিফুল, গ্ৰেট. গতিকে শুদ্ধ উত্তৰটো হৈছে বিউটিফুল মানে ধুনীয়া. And question number 9 her skin is chocolate. তাই স্কিনটো কি? চকলেট কালাৰ হয়নে? ৰেডিছ ব্ৰাউন হয়নে নে ব্ৰাউন হয়? শুদ্ধ উত্তৰটো হৈছে ব্ৰাউন. কুৱেশ্যন নম্বৰ 10 and told me she was কি? প্ৰাউড. তাই প্ৰাউড ফিল কৰিছিল নে গিল্টি ফিল কৰিছিল নে একোৱেই ফিল কৰা নাছিল? গতিকে শুদ্ধ উত্তৰটো হৈছে প্ৰাউড. তাই বহুত নিজকে গৰ্ব ফিল কৰিছিল, গৰ্ব হৈছিল, প্ৰাউড কৰিছিল. নেক্সট কুৱেশ্যন দ্য চিলড্ৰেনছ লাইফ. চিলড্ৰেনছৰ লাইফবিলাক, জীৱনটো ৰেড, ব্লেক, অল অফ দিছ. কেনেকুৱা আছিল? ৰেড আছে নে ব্লেক আছে নে অল অফ দিছ? দুইটাই হয়. শুদ্ধ উত্তৰটো হৈছে দুইটাই হয়, ৰঙাও আছিল কলাও আছিল. নেক্সট কুৱেশ্যন বাট দ্য কালাৰ্ছ আৰ নট হোৱাট. কালাৰটো মেটাৰ নকৰে নে অবজেক্ট নে ছাবজেক্ট? কি কালাৰটোক মানে সিহঁতে কি কাৰ লগত কম্পেয়াৰ কৰিছে? গতিকে শুদ্ধ উত্তৰটো হৈছে মেটাৰ. কালাৰ কেতিয়াও কাৰো লাইফত মেটাৰ নকৰে, তুমি কলা হোৱা বগা হোৱা একো মেটাৰ নকৰে. নেক্সট কুৱেশ্যন ইটছ হোৱাটছ ডাউন ইনচাইড. ভিতৰত কি আছে? আণ্ডাৰ, ডিপ, নান অফ দিছ. ইনচাইডৰ আগত কি হ'ব? ডিপ. ইটছ হোৱাটছ ডাউন, ডিপ ইনচাইড. ভিতৰত আৰু ডিপ কি আছে? ৱেন উই চে উই আৰ কালাৰ ব্লাইণ্ড, কালাৰ ব্লাইণ্ড. ইয়াৰ শুদ্ধ উত্তৰটো হৈছে color blind. Then question number 15 in all dash and in all minds. A liver, B lungs, C heart. ইয়াৰ শুদ্ধ উত্তৰটো হৈছে heart. তো আজিলৈকে ইমানেই আছিল. প্লিজ, থেংক ইউ.